পথ দলং নিৰ্মাণত ব্যাপক কেলেংকাৰী সাৰদা কোম্পানীৰ। 37 কোটি টকা ৰনিয়ম সংঘটিত কোম্পানীটোৰ। নীৰৱ দৰ্শকৰ ভূমিকাত প্ৰশাসন। ৰাজ্যৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰীৰ সমষ্টিতেই ব্যাপক হাৰত দুৰ্নীতি। ঢকুৱাখানাৰ গোবিন্দপুৰ চাৰিআলিৰ পূব ঢকুৱাখানা অঞ্চল সংযোগী প্ৰস্তুত 10খন দলং আৰু 11টা পকী কালভাৰ্ট নিৰ্মাণত চলিছে ব্যাপক অনিয়ম। এই সাৰদা কোম্পানী বুলি এটা কোম্পানীৰ কামটো দিয়া হৈছিলে, প্লাছ কামবিলাকো তেওঁলোকৰ ৰাস্তা পদূলিবিলাকো বৰ উন্নত মানদণ্ড কৰা নাই এতিয়ালৈকে। ৰাইজে কমপ্লেইন কৰিলে এতিয়া এজিও চিভিল আহি কয় ৰাইজক, তথাপি তেওঁলোকে একো যে গুৰুত্ব নিদিয়ে ৰাইজক। এতিয়া আমি ক'লে আজিটো কাম আমি বালিখিনি বন্ধ কৰি দিয়া হৈছে। কোনোবাখন দলঙত মেলিছে চিৰাল ফাট, আকৌ কোনোবা দলঙৰ গভীৰতা অত্যন্ত কম, কিন্তু কোম্পানীটোৰ বিৰুদ্ধে একো পদক্ষেপ গ্ৰহণ কৰা নাই জিলা প্ৰশাসনে। ফলত নেওগ খুলি মদাৰগুৰি অঞ্চলৰ ৰাইজে ক্ষুব্ধ হৈ বন্ধ কৰিছে নিৰ্মাণ কাৰ্য। ইষ্টিমেট মতে আমি জনাত যোনটো বৰিং কৰিব লাগে দলঙৰ সূতাবিলাক, সেইবিলাক 17 মিটাৰ কৈ আছে, তেওঁলোকে 12 মিটাৰ বৰিং কৰিছে আৰু 12 মিটাৰ বৰিং কৰা পিছতো কিছুমানত মানে তেওঁলোকে 12 মিটাৰ বহোৱা নাই, 10-11 মিটাৰ বহাই কিছুমান ওপৰত ৰড কাটি দিছে আৰু যিখিনি বালি আনিছে যথেষ্ট নিম্ন মানদণ্ডৰ, বহুত মাটি আছে তাত। আমি ৰাইজে বন্ধ কৰাৰ পিছতো তেওঁলোকে 2-3 বাৰ কামত খটাইছে সেইখিনি বালি, সেইকাৰণে আজি গৈ আকৌ কমপ্লেইন কৰা হৈছে। কালি যোনখিনি বালি যোন জেগাত আছিলে সেইখিনি নাই, নিশ্চয় তেওঁলোকে খৰচ কৰিছে বুলি আমি মানে সন্দেহ কৰিছোঁ, তেওঁলোকে কামত ব্যৱহাৰ কৰিছে, গতিকে আকৌ আজি ৱাৰ্ণিং দিয়া হৈছে। তেনেস্থলত তেওঁলোকে মনা নাই আৰু এই বৰিঙৰ কাৰ্যটো মানে দলংখনৰ ভৱিষ্যতে বিপদ আনিব পাৰে, সেইকাৰণে আমি সেই কৰিছোঁ। আৰু ৰাস্তা কামো যথেষ্ট লেহেমীয়া হৈছে, আমি সিদ্ধান্ত লৈছোঁ যেতিয়ালৈকে এইটো চৰকাৰী পক্ষ মানুহ আহি তেওঁলোকৰ প্ৰব্লেমটো নকয় বা কিয় 17 মিটাৰ জেগাত 12 মিটাৰ কৰিলে, 17 মিটাৰ এষ্টিমেট মতে কিয় কাম হোৱা নাই, আৰু বালিখিনি যেতিয়ালৈকে ভাল বালি আনি ইয়াত আমাৰ কাম নকৰে আমি কামটো তেতিয়ালৈকে ৰাইজে বন্ধ কৰিম বুলি আমি সিদ্ধান্ত লৈছোঁ। কিন্তু বাৰে বাৰে অভিযোগ দিয়াৰ পাছতো আজিকো প্ৰতি গুৰুত্বই নিদিলে প্ৰশাসনে। ৰাজ্যৰ অভিযোগত কেতিয়াকৈ চকু মেল খাব প্ৰশাসনৰ, সেয়া পৰৱৰ্তী সময়ত হ'ব লক্ষণীয়। ঢকুৱাখনৰ পৰা জিন্তু কোচৰ ৰিপৰ্ট, PI News।